ও মা মা কি হল হা কি কি হল ইমান সময় পর বাহির হর্ন বজাই আছো এতিয়া হে উলাইব পারা নেকি কি কও কি কও কি সাতো কি কি করে তুমি ৰবাচোন তোমাৰ কাৰণে এটা বস্তু কি কি যে কৰ হাঁহযোৰ কিয় আনিলি মানে কিয় সেইদিনাখন তোমাৰ মৰমৰ হাঁহযোৰ শিয়ালৈ লৈ যোৱাৰ কাৰণে তুমি কম কান্দিছিলা সেইকাৰণে একে এযোৰ লৈ আহিছো একে হয় নহয় কোৱা বল ভিতৰলৈ বল তোৰ মুখখন তেনেই শুকাই আহিছে মই তোৰ কাৰণে চুকাহাকে পুঠি মাছে বনাই থৈছো লগত খৰিছা আৰু নহয় মা এতিয়া সময় নাই আহি পেলাই খাওঁ ঘাটো খাই ক'লে যাওঁ অ মা সিহঁতি মোৰ কাৰণে তিনিআলিত ৰৈ আছে এবাৰ মাত এটা দি আহোঁ এই যাম এই আহিম প্লিজ যাওঁ মা প্লিজ বাই বাই মা দেউতা ভাত একেৰে খাম মোলৈ ৰবা জলকীয়াৰ জ্বলাইহে সোৱাদ অৰা ভুৰভুৰণি শেষ হ'ল নে ল'ৰাটো ঘৰ আহি পাইছে তাৰ লগত ভালকৈ কথা পাতি লোৱা মই উঠিলো দেই বিষ্ণু তই খা মা তুমি যে লৰালৰিকে পূজা চাবলৈ মাতি পঠিয়ালা কতা পূজাৰ দেখোন আয়োজনেই নাই ৰচোন তই আহি পাইছহে আয়োজন পিছে পৰে হ'ব পূজা আছে নহয় এ ৰবাচোন ৰবা মা তোমাৰ কথা বতৰাবিলাক মোৰ কিন্তু উল্টা পুল্টা যেন লাগিছে মোৰ সন্দেহ হৈছে তুমি কথাবোৰ বেলেগ ফাললৈ টানি নিয়া নাইতো নহয় অ মই তোৰ কাৰণে এজনী ছোৱালী চাইছো নামটো পূজা দেখিবলৈ বৰ ধুনীয়া মুখখন চালে চাই থাকিব মন যায় তাৰমানে তুমি পূজা চাবলৈ বুলি মোক ফাঁকি দি মাতি আনিলা কতনো মিছা কথা কৈছো তোক মই পূজাক চাবলৈহে মাতি আনিছিলো তইহে কথাটো বেলেগকে লৈছ তাতনো মোৰ কি দোষ মা বিয়া মই কৰাম যেতিয়া পচন্দ মোৰ হ'ব লাগিব তোমাৰ পচন্দলৈ নহ'ব নহয় কটা নিলাজটো কৰবাৰ পাবি পাবি কৰবাৰ পাখৰি এজনী আহি যেতিয়া দুদিনতে গুচি যাব তেতিয়া মাৰলে মনত পৰিব নহয় অ মা এতিয়া এজনী ডিঙিত লমালিলে মই দেখোন একেবাৰে বেকা হৈ যাম হ'লেই নহয় ঐ মোমায়েৰা আহিছে মই যাওঁ কি হৈছে ইমান হুলস্থুল হুলস্থুল কি হব মা মামা আহিছে বাইদেউ মামা তুমি ইয়াত কেনেকৈ তুমিতো আহিম বুলি মোক কোৱা নাছিলা ওৱা বাইদেৱে মাতি পঠিওৱাৰ কাৰণেহে গুচি আহিলো তাতে আকৌ ভাগিনৰ বিয়াৰ খবৰটোৱে মনটো একদম উস্তিষ্ঠন লগাই আছে জান বাইদেউ তাৰমানে এই বিয়াৰ চক্ৰান্তত তুমিও আছা তাক মই মাতি আনিছো ঘৰলে বোৱাৰী এজনী আহিব সি নাচালে কেনেকে হব অঁতো পূজাকটো মই চাবই লাগিব অঁ বাইদেউ নামটো যে কি ধুনীয়া হব লগা ভাগিন বোৱাৰীজনীও চাগে খুব ধুনীয়া হব নহয় মুখখন উফন্দা আছে কিয় যদি বিয়া কৰাবলৈ ইচ্ছাই নাছে ছোৱালী চাবলৈ গৈছিল কিয় আপুনিনো কি কথাবোৰ কৈছে সিনো ক'ত মন মাৰি আছে তাৰ চেহেৰাটোৱে দেখোন তেনেকুৱা কথা ক'বলৈ আহিছে তই
মেলি ভালেই হল, মোৰ পাকঘৰত বহুত কাম পৰি আছে, তই বহ। বাইদেউৰ পছন্দ একেবাৰে নিখুঁত ভাই, ছোৱালীজনী কামে কাজে ভাল, দেখাই শুনাই ভাল। মইতো কওঁ তই ইমিডিয়েটলি বিয়াখন ফাইনেল কৰ। মামা, এতিয়ালৈকে তুমি নিজৰ বিয়াখনটো পাতিব নোৱাৰিলা, ছোৱালীয়েই পচন্দ নহয়, এতিয়ালৈকে তুমি এশজনীমান ছোৱালীয়ে ৰিজেক্ট কৰিলা, আৰু মোৰ ক্ষেত্ৰত এক মুহূৰ্তত তুমি খাটাং কৰি পেলালা। মামা, বিয়া বাৰুৰ কথাবিলাক মানুহৰ ভগৱানৰ ইচ্ছামতেহে হয়। বাইদেৱে ঠিক কৰা ছোৱালীজনীৰ লগত তোৰটো বিয়া নহবও পাৰে। চাবিচোন, ভগৱানে তই ভাল পোৱা ছোৱালীজনীক ক'ৰবাত নহয় ক'ৰবাত ৰাখিছেই। মামা, কেতিয়াবা কিন্তু তুমি বৰ ধুনীয়া কথা কোৱা, ময়ো তেনেকৈ ভাবোঁ জানা মামা। তোমাৰ ভগৱানে মোৰ কাৰণে বনাই থোৱা ছোৱালীজনী চকু মুদিলেই যেন তাইক দেখা পাওঁ, পদুমৰ পাহি যেন তাইৰ চকুজুৰি, হাঁহিত মুকুতা সৰে, দীঘল চুলিতাৰি, বতাহত যেন ঢৌ খেলে। মামা মামা, সেইজন ছোৱালীৰ লগতহে মোৰ বিয়া হ'ব। থ সেই সপোন পৰীৰ কথা তোৰ মূৰতে সোমোৱাই থ, এইবোৰ কথা আচলতে ভাবিবলৈহে ভাল জান, দিঠকত কিন্তু সম্ভৱ নহয়। মামা, সপোন হ'ব তোমাৰ কাৰণে, মোৰ কাৰণে নহয়। মোৰ কাৰণে তাই তেজ মঙহৰে কৰা ছোৱালী, আৰু এদিন নহয় এদিন মই তাইক লগ পামেই। ককা, গীতা বাই 3 ঘণ্টা মেকআপ কৰি কৰি এতিয়াহে ওলাই আহিছে। গীতা, দেশৰ খবৰ কি? আপচৰাত কভি খুচি কভি গম, বন্দনাত অৰ্পণ, চলমান খানে নতুন চিনেমা এখন দিছে, চাবই লাগিব। আৰু আৰু হেৰাইছে মোৰ মাৰ্কশ্বীট, সদা লোকে খা, তই বিস্কুট খা, মোৰ মূৰ খাব নালাগে, খা। ককা, নতুন ড্রেস? ও ও গীতা, তোর এই কাপড়জোর মই আগতে দেখা নাই নেকি? কোরপা দেখিবা, নতুন কো কিনিছো, নিপিনিব পারো, ট্রায়েল হে চাইছো। ককা, গীতা বাই সদায় ট্রায়েলে দি থাকে। এ গীতা, ব্ৰেকফাষ্ট কৰি যাবা, ঘূৰি আহোঁতে দেৰি হ'ব নহয়। না না খুৰী, মোৰ এতিয়া খাবৰ সময় নাই, দেৰি হৈছে, 10টাতে ঘূৰি পাব লাগিছিল। বোৱাৰী, গীতাই এম এ পাছ কৰাটো অসম্ভৱ যেনহে লাগিছে। দেউতা, দেউতা, আজি মই যাবই লাগিব। আকৌ কেতিয়াকৈ আহিবি? জানি নহয় বাংলাদেশৰ বৰ্ডাৰত পষ্টিং, কেতিয়াকৈ আহিব পাৰো কোনো ঠিক নাই। সততাৰ পৰিচয় বুজিলি, বেয়া পাই লাভ নাই। তাকেইতো, মই আহি আছো, যা। বোৱাৰী, ৰবিনৰতো সময়ে নাই, ইফালে গীতাৰ বিয়াখনো পাতিব লাগিছিল। দেউতা, মইতো আপোনাক আগতেই কৈছিলোঁ যে পঢ়া শুনা বিয়াৰ পাছতো হৈ থাকিব, কিন্তু আপুনিহে গীতাৰ বিয়াৰ বিষয়ে নুশুনে, ইমান ভাল ভাল ল'ৰা আহি আছে। দৰায়ো তাইক ভাল পাব লাগিব নহয়, তাইৰ সকলোবিলাক উদ্ভণ্ডালি সহ্য কৰিব পাৰিব লাগিব। তাই দিন বুলি ক'লে দিন, ৰাতি বুলি ক'লে ৰাতি হ'ব লাগিব। মাওৰা ছোৱালীজনীক মাক বাপেকৰ মৰম দিব পাৰিব লাগিব। আজিৰ দিনত আছে জানো এনেকুৱা ল'ৰা, ক'ত পাবা তাই দৰা, নেদেখাজনেহে জানে। হেন্না,
জোর লাগা মামা তোমার এই ঠেলা গাড়ি ঠেলি ঠেলি আধাতক বেশি আহি গলো দেখুন আর এনেক ঠেলি থাকলে রাতে পাই যাব দেখুন এনেকে বলকি জলকি যে আহি আছ তাতকে গান এটা গাই গাই খেল কিমান দূর আহিছ গমকে নাপাবি মামার শিশুসকলরো গাড়ি বেয়া হয়েছে এখন গাড়ি ঠেলতেই যা থা অবস্থা আর এখন ঠেলবলিয়া হলে প্রাণবায়ু বাহির হয়ে যাব বিষ্ণু বিষ্ণু পলাই দে পলাই দে স্যার স্যার হোয়াট দ্য লাক স্যার কি হল তোমালোকৰ স্যার গাড়ি তেল নোহোৱা হৈ ৰৈ গৈছে স্যার স্যার আপুনি অকলে নেকি নহয় আহিছে নহয় মোৰ ভাগিনটো বিষ্ণু বিষ্ণু আ বিষ্ণু মুন্না আ মুন্না আ বাপু বাপু আ বাপু বাপু ওই বাপু নাইকল কি দেখা শুন মই জানো তুমি মোৰ কাৰণে ইয়াতেই ৰৈ থাকিবা মোৰ সপোনৰ প্ৰয়োজনীক ইমান সোনকালে লগ পাই যাম বুলি ভবাই নাছিলোঁ কিন্তু তোমাৰ মুখত দাড়িবোৰ ক'ৰ পৰা আহিল দাঙি থাকে কি থাকিব এখন ছোৱালী মুখ নহয় নহয় মোৰহে মুখ অ মামা এই বিষ্ণুদা কি হৈছে ভূত পেটে লম্ভা নাইতো ভূত পেট ভূত পেটে লম্ভা নাই কোনোবা ভুতুনীয়েহে লম্ভা যেন পাওঁ কি চাইছা তোমাক তুমি ইমান ধুনীয়া
তুমি ইমান ধুনীয়া, তোমাক চাই থাকিবলৈ মন যায়। চাইনে? এই কি কৰা? খবৰদাৰ মামা, তুমি মোৰ আগত এনেকৈ চুলি কেটেল মেলি লৈ মোৰ আচৰিত নাথাকিবা কিন্তু। উফ, মোৰ প্ৰব্লেম হৈ যায়। মইতো সদায় এনেকে মোৰ আচৰোঁ, আজিহে তোৰ প্ৰব্লেম হ'লনে? চিকিট মাৰি দিম দুষ্ট কৰবা। অ দাদা, অ দাদা, তুমি দেখা ছোৱালীজনী বৰ ধুনীয়া নেকি? অঁ, গাঁৱৰ পৰা হ'লে লগ পাইছিলা? সোণাপুৰৰ পৰা অলপ আগত। কোনখিনি ঠাই? সোণাপুৰত? অঁ, সেইখিনি ঠাইতে যোৱাকালি আমাৰ নাচৰ স্কুলৰ পেৰেণ্টৰ গাড়ীখন বেয়া হৈছিল, মামাৰ পৰা তেল লৈহে চলাই আহিছিল। তাইক তো মই দেখিছিলোঁ। তাৰমানে মোৰ কাম হৈ গ'ল মুন্না। কেনেকৈ? তাৰমানে মই দেখা ছোৱালীজনী প্ৰেৰণাহঁতৰ লগত আমাৰ মামাহঁতৰ নাচৰ স্কুলৰ ছোৱালী হ'ব? হ'ব পাৰে। হ'ব পাৰে নহয়? হয়, হে হয়, এই মোৰ আধা কাম হৈ গ'ল মুন্না। ভৰিবিলাক বাবলি নিচিনা কৰা, ভৰিবিলাক বাবলি নিচিনা কৰা, এনেকে বেকাকে লোৱা, এনেকে চিধাকে নাচে নেকি? তুমি কোন? উইদাউট পাৰ্মিশ্যন কেনেকৈ আহিছে ইয়ালৈ? বাইদেউ, আপুনি মোক ইতিবৃত্তান্ত সদায় সোধে, মই দেখোন আপোনাক সদায় কওঁ। আপোনাৰ গুৰুজীৰ একমাত্ৰ ভাগিনীয়েক। আই এম ভেৰি ছৰি। হ'ব হ'ব, এনেকুৱা সময় তেনেকুৱা হয়েই। এনেকুৱা কি হয়? কি ক'ম আৰু, যি দেখিছোঁ জুই দুইফালে সমানেই লাগিছে। জুই কি যে কুমাৰ! কিয়, মামাই দেখোন কৈয়ে থাকে। কি কয়? মামাই কয় আপোনাক যদি আগতে লগ পোৱাহেঁতেন বিয়াখন এতিয়ালৈকে হৈয়ে গ'লহেঁতেন, অন্ততঃ ডাঙৰ ল'ৰাটো এতিয়া মেট্ৰিক দিলেহেঁতেন। কি যে কুমাৰ! তাত সেয়া দিন দিন তাত গোটেই নাচৰ স্কুল বিচাৰি চলাত কৰিলোঁ, দেখাই নাপালোঁ। হাই ভাগিন, নহয়নে ভাৰত নাট্যম শিকিব আহিছা নে নাচনি চাব আহিছা? নহয় মানে এই গীতা, অ গীতা, গীতা এয়া ভাগিন, ভাগিন মানে আমাৰ ছাৰৰ ভাগিন। নহয় মানে আজি মোৰ ছাগলী পোৱালি এটা হেৰাই গ'ল, তাকে ৰাতিপুৱাৰ পৰা দেখা নাই নহয়, তাকেই বিচাৰি ফুৰিছো। বাইদেউ কি দিম? যি আছে তাকে দিয়া। আজি যে প্ৰগ্ৰেমটো ইমান ধুনীয়া হ'ব বুলি ভবাই নাছিলো ভাই। মোক বিশ্বাস কৰা হলে ইমান দিনে বৰলা ভাতেই খাব নালাগে।
লাজ নালাগে নেকি? মানুহে খুলিলে কি বুলি ক'ব? একো নহয়, আহা, লাজ কৰিব নালাগে। যোৱা, মই পিছে পিছে গৈ আছো। বাইদেউ কি ল'ব? এইটো চকলেটৰ দুটা ল'ম। এই দেৰি হৈছে, তোমালোক সোনকালে গাড়ীত উঠা, উঠা উঠা। কিমান হৈছে? দহ টকা। দেখি ঐ সুন্দৰী দেখোন ইয়াতেই ৰৈ গ'ল। আজি ৰাতিপুৱা বা কাৰ মুখ দেখি ওলাইছিলো। তুমি দেখোন সঁচাকৈ ৰৈ গ'লা। গাড়ীকেইখনে তোমাক এনেকৈ এৰি থৈ যাব লাগেনে? এজনী ছোৱালী ৰৈ গ'ল, ইহঁতৰ খবৰেই নাই। হে ভগৱান, ভাল দয়া কৰিছা, ভাগ্যৰ বলতহে এনেকৈ লগ পাইছোঁ দেই। বাৰু কোনো কথা নাই, যাৰ সখা বিহু নলা, মই আছো তোমাৰ লগত, এক ঘণ্টাত ঘৰ পাই দিম, ব'লা। প্লিজ আপুনি মোক ডিষ্টাৰ্ব নকৰিব, মই বাছত যাম। এনেও আপোনাৰ লগত মোৰ বিশেষ চিনাকি নাই, গতিকে মই আপোনাৰ লগত যাব নোৱাৰিম। তুমি কি বুলি ভাবিছাহে? মই এজন ইঞ্জিনিয়ারিং গ্রাজুয়েট, মোৰ নিচিনা আৰু দুজনৰ লগত লগ লাগি এটা ফেক্টৰী থিয় কৰাইছো, দহজন ল'ৰাক কৰ্মসংস্থাপন দিয়াইছো। তোমাৰ ওচৰলৈ মই চিনাকি অচিনাকি বিচাৰি অহা নাই নহয়, কিন্তু এইটো ঠিক এখন অচিনাকি ঠাই, এজনী অকলশৰীয়া ছোৱালীক মই অন্ততঃ এৰি থৈ যাব নোৱাৰো। না, তুমি ক'লা বুলিয়ে মই গুচি যামনে? তাতে আকৌ ধুনীয়া ছোৱালীৰ এইটো অলপ কম থাকে। আচ্ছা ঠিক আছে ঠিক আছে। হেৰি শুনকচোন, ৰব ৰব, মইও যাম তোমাৰ লগত। মই যাবলৈ বাইক ষ্টাৰ্ট কৰা নাই নহয়, মইতো জানোৱেই তুমি এতিয়া আহি মোৰ বাইকত বহিবাহি, মইতো তোমাক লৈ যাবলৈহে বাইক ষ্টাৰ্ট কৰিছিলোঁ, ব'লা। ইমান তেতু ফালি কিয় চিঞৰিছা? মানুহে ভাবিব মই তোমাক অপহৰণ কৰি লৈ গৈ আছো। মানুহে যি ভাবে পিছত ভাবিব, মই ঠিক সন্দেহ কৰিছিলো। মেইন ৰাস্তাটো এৰি এই একা বেকা ৰাস্তাৰে কিয় আহিব লাগে? ৰবাচোন ৰবা, তুমি কি বুলি ভাবিছাহে? এইটো শ্বৰ্টকাট কাৰণেহে এইফালে আহিছো। তুমি এটা কাম কৰা, তুমি সেই গছডালত অলপ গৈ থিয় হৈ থাকাগে, এইফালেদি বাছ, ট্ৰাক, ঠেলাগাড়ী, ৰিক্সা গাড়ী, ৰেলগাড়ী যি আহে তাতে উঠি ঘৰ ওলোৱাগৈ আৰু নমস্কাৰ। মোৰ ৰাস্তা বেলেগ, তোমাৰ ৰাস্তা বেলেগ। মই আপোনাক যাবলৈ নিদিওঁ, মোক এই নিৰ্জন ঠাইত অকলে এৰি থৈ গুচি যাবলৈ ওলাইছে। মই আপোনাৰ ওপৰত পুলিচ কেচ, সুপ্ৰিম কোৰ্ট, হাইকোৰ্ট চব কৰিম, মুঠতে মই আপোনাক যাবলৈ নিদিওঁ। ঠিক আছে বহা। উপায় নাই আৰু। কাৰ্বৰেটৰ লেতেৰা সোমাইছে নেকি? মই ঠিক সন্দেহ কৰিছিলো, কাৰ্বৰেটৰত লেতেৰা সোমোৱা নাই, আপোনাৰ মূৰতহে লেতেৰা সোমাইছে। কি ভাল কলৰ গ্ৰহটো ডিঙিত ওলমাই আনিছিলো। মই যি ইয়াত বহিলো বহিলোৱেই, বতাহ বৰষুণ ধুমুহা যিয়ে নাহক মই ইয়াৰ পৰা নমাত নাই। ঠিক আছে বহি থাকা, ভাল কপাল মোৰো।
মেলি নাসাপা চকু মেলি নাসাপা ইফালে মোর খাম লাইছে তেওঁ ইফালে গান লাইছে চকু মেলি নাসাপা রলকি নাসাপা বড়া পাইছে দাদা অলপ কি কবা বুঝছা যেতিয়া ছোৱালীয়ে নিজকে ধুনীয়া বুলি ভাবে নহয় ওপৰ মহলা যে খালি থাকে তেওঁ গমেই নাপায় অ গীতা আগত চাহৰ দোকান চাহ একাপ খাই লওঁ বোলা দাদা চাহ একাপ কিন্তু বঢ়িয়া হৈছে এইটো লওক দিয়া অ গীতা চাহ খোৱাহি মই নাযাওঁ নাখাওঁ নানামো এনেকুৱা ঠাইত মই আজিলৈকে খাই পোৱা নাই আৰে ইমান দূৰৰ পৰা আহিছা মুখ শুকাই গৈছে চাহ একাপ খোৱা ভাল লাগিব হেৰা এই তোমাৰ লগত অহা সেইগৰাকী নানামে নেকি তেওঁ অলপ তেনেকুৱাই সহজে নাহিব নোখোজে ৰ'ব মই লৈ আহিছোঁ নামা নানামো চাহখিনি খাই লোৱা ভাল পাবা কোনো দৰকাৰ নাই মই নাখাওঁ নানামা তো নানামো আহিলে কি কৰিছে নামা নামা কি কৰিছে এইবিলাক নামিছো বলা বহা বহা চাহ একাপ দিয়কচোন লোৱা লোৱা মেনশ্যন নট ইমান কষ্টকৈ ঘৰ আনি পোৱালোহি চাহ একাপ খাবলৈকো নামাতিলে আপুনি কিবা কৈছে নেকি নাই একো কোৱা নাই যোৱা মই আহোঁ গুড নাইট গুড নাইট বেছি উস্তাদি নামাৰিবি ভালে ভালে ইয়াৰ পৰা গুচি যা তোক যদি এতিয়া ইয়াৰ পৰা মই পেলাই দিওঁ হয় তই মৰিবি নহয় আধা মৰা হবি মোক এৰি দিয়ক মই আপোনাক কাব কৰিছো ক্ষমা কৰক মোক ক্ষমা কৰি দিয়ক ক্ষমা মোক নহয় এখেতক খোজ মোক ক্ষমা কৰি দিয়ক মোক ক্ষমা কৰি দিয়ক ক্ষমা কৰি দিয়ক আপুনি ঠিকে আছেতো তুমিনো কোন মই বিষ্ণু বিষ্ণুপ্ৰিয় নমস্কাৰ বোৱাৰী
আজির দিনতো এই এনেকুয়া ডেকা লড়া আছে। ওয়া কি সোয়াদ হয়েছে এই লোহা লকর কামতকে রন্ধা বড়া চাকরিয়ে ভাল। মাহত এটা আহিবই হল আর মো রন্ধা বড়াই হওয়া নাই। কি চাইছা রাঁধি বনা জানো বলে ভাবিছা? ঠিক আছে বিয়ার পিছত বাৰু তুমিয়ে ৰান্ধিবা, মই বহি থাকিম আৰু তুমি খুৱাই থাকিবা। মোৰ সপোন সারখার কৰি কোন নিৰ্দয় এইদৰে বেল বজালে বাৰু? আজিকালি যেতিয়াই তেতিয়াই য'তে ত'তে কিয় থাকা বাৰু? এনেই তুমি মোৰ হৃদয়ত থাকা এইখিনিতে। এতিয়া আকৌ সপোনত তুমি কলিং বেল বজাই অহা হ'লা। ৱাহ অহ হেল্ল' হেল্ল' তুমি সঁচাকৈ ইয়াত? আপোনাৰ মোৰ ওপৰত এতিয়াও খং উঠি আছে নহয়, মোক দেখিয়ে দৰ্জাখন বন্ধ কৰি দিলে যে। মাৰি দিলো নেকি? তুমি ইয়াত বহা। নাই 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 তুমি ইয়াত বহা, ইয়াতে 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 বহা। নিমন্ত্রণ করব আহিছো মানে ছাৰক, সত্ৰীয়া নাচৰ কম্পিটিশন এখন আছে, জাজৰ কাৰণে ইউনিভাৰ্সিটিয়ে ছাৰৰ কথা ভাবিছে। কি কৰি আছিল আপুনি? হাতে মুখে এইবোৰ কি লগাইছে? নাই নাই পাকঘৰত আছিল নেকি? তেনেকুৱাই কেতিয়াবা ৰান্ধি ভাল লাগে, কিন্তু আলহীয়ে শলাগি শলাগি খাব লাগিব। এতিয়াতো মোৰ বাবে তুমিয়ে আলহী, নহলে মোক চোৱা না, মই অকলে অকলে ৰান্ধিব লাগিব, অকলে অকলে খাব লাগিব। তুমি অলপ খাই চাবা নেকি? মই ভাল গোন্ধাইছে। এক মিনিট এক মিনিট এক মিনিট এক মিনিট এক মিনিট
আলকলিয়া কলি তুমি মোর মনরে আলকলিয়া কলি খুবাখ দিলাই আহি মেলি কলি থকা মোরই মনরে রঙিন গোপন ফুলনি মনরে রঙিন গোপন ফুলনি খুব ভাল বনাইছে দেই খাই খুবেই ভাল লাগিল থ্যাংক ইউ আপোনাৰ মনটো খুবেই পবিত্ৰ সেই যি বনাই তাকে সোৱাদ হয় থ্যাংক ইউ বাই মা হৰি হৰি এইটো কি গতি হল এই কৰবাত কৰ কেঁচাই লেঠাত পৰা নাইতো অ বাইদেউ তাহে পাই ধৰিবই পৰা নাই এয়া ঘৰলৈ লক্ষ্মী অহাৰ আগজাননী যেন পাইছো বুলি কচোন কিয় বোৱাৰীজনী জানো ঘৰৰ লক্ষ্মী নহয় সঁচা কবি কাৰোবাক ভাল লাগিছে নেকি মাকৰ আগত কিন্তু একো কথা লুকুৱাব নাপায় কচোন ক এই মোৰ হ'ব লগা বোৱাৰীজনী কেতিয়া দেখুৱাবি যেতিয়াই তুমি কোৱা মা হেল্ল' গীতা মই বিষ্ণুৱে কৈছোঁ হয় মোৰ তোমাৰ লগত এটা দৰকাৰী কাম আছিলে কাইলৈ আহিম নন্দন উদ্যানত আবেলি অঁ 4 বজাত আপুনিও আহিব ঠিক আছে অঁ মই আকৌ ভাবিলো আপুনি গলগৈ মোৰ কিয় দেৰি হল জানে এওঁৰ কাৰণে হঠাৎ খবৰ নিদিয়াকৈ আমেৰিকাৰ পৰা আহি পালেহি অহ চৰি মই চিনাকি কৰি দিয়াই নাই নহয়
এওঁ বিক্ৰম, মই পিছে ভিকি বুলিয়ে মাতো, ঘৰত কোনেও গম নাপায়। ভিকি, এওঁ বিষ্ণু, আমাৰ নাচৰ স্কুলৰ ছাৰৰ ভাগিনীয়েক। অঁ, আপুনি কিবা কম বুলি কৈছিলে নহয়, নাচৰ প্ৰগ্ৰেমৰ কথা ন? মন কি অনুমোৰ বুজন, কেনেকে বুজাম মোৰ আপোনজন, মোৰ বাহুৱে তোমাকে বিচাৰে, পায়ো হেৰুৱালো যে কাষতে। মন কি অনুমোৰ বুজন, কেনেকে বুজাম মোৰ আপোনজন, মোৰ বাহুৱে তোমাকে বিচাৰে, পায়ো হেৰুৱালো যে কাষতে। মন কি অনুমোৰ বুজন, আঁকি দিব চোৱা তোমাৰ গানত, মোৰ বাহুৱে তোমাকে বিচাৰে, পায়ো হেৰুৱালো যে কাষতে। মন কি অনুমোৰ বুজন, বিষ্ণু আচলতে কি জান, তোৰ সপোনৰ পৰিজনী গীতা নহয় আন কোনোবাওতো হ'ব পাৰে, কথাবোৰ তেনেকে ভাবি নাচাও কিয়। আজি বাইদেউয়ে বজাৰ কৰিছে জান, গহনা অৰ্ডাৰ দিছে, পাটৰ কাপোৰৰ ডিজাইন চাইছে, বিয়াৰ সকলো যোগাৰ আছে, কিন্তু কইনা হলে নাই। এই তহঁত দুজনে বাহিৰত বহি বহি কি কৰি আছ? ভাত বাঢ়িছো, আহ খাইহি। তই বাইদেউৰ আগত মনটো মাৰি নাথাকিবি আকৌ, তই বেজাৰ পাব নহয়। তুমি ভালকে নাচা, তোমালোকে নাচাচোন, মই আহি আছো দেই। মই যাওঁ মামা। ৰবিচোন, যাবতো লাগিবই। আ বিষ্ণু, তই যোৱাৰ আগতে গীতাক তোৰ মনৰ কথাবিলাক খুলি নকওঁ কিয়? মুখেদি একো নক'লেও জানো নহয় ভিতৰি ভিতৰি মানুহটো কেনেকৈ জ্বলি পুৰি শেষ হৈ গৈছে। একো লাভ নাই মামা, গীতাৰ প্ৰতি মোৰ ভালপোৱা একপক্ষ আছিল, গতিকে মামা, মা দেউতাই ঠিক কৰা ছোৱালীজনীকে বিয়া কৰোৱাটো উচিত, অন্তত মায়ে মনত শান্তি পাব। তুমিওতো সদায় কৈছিলা, জন্ম মৃত্যু বিবাহ সকলো বিধাতাই লিখে, মোৰ ভাগ্যত চাগে গীতা নাছিলেই।
এইখন গীতার দি দিবা মন কিয়নো ও বুজন কেনে কে বুজাম মোর আপন জন মোর বাহু এ তোমাকে বিসারে পায়ু হেরু আলো যে কাখতে নমস্কার নমস্কার পূজাজনীক যে দেখাত ইমান ধুনীয়া লাগিছে ও বাইদেউ আহক জলপান দিছো দেউতা এইখন বিয়াত মই বহিব নোৱাৰো মই ৰাজকুমাৰক ভাল পাওঁ আৰু তেওঁৰ লগতেই যাবলৈ ওলালো মোক ক্ষমা কৰি দিয়ক আপোনাৰ পূজা কিজানি আপনার ছালী পছন্দ করার লজন মতো ভালই হয় তোমার মুখর হাঁহিটো চাবলে মা তুমি আজিকালি মনটো বৰ মাৰি থাকা মোৰনো আৰু কি তই বেয়া পাইছ বুলিয়ে মোৰ দুখ লাগিছে ভগৱানে বচাই দিলে মা এই একেটা ঘটনা বিয়াৰ পিছত হোৱাহেঁতেন তুমি কি কৰিলাহেঁতেন আচলতে এই ছোৱালীজনীৰ লগত মোৰ বিয়াৰ যোগেই নাই তোমালোকে পাতিম বুলি ক'লে হ'বনে তেনেহ'লে কাৰ লগত নহ'ব চহৰৰ ছটাই পাখৰি এজনীৰ লগত তোমাক কাটা চামুচ দি পিঠা খাবলৈ শিকাব আহি গল আহি গল
বেশি দিব নো ইমানখিনি হয়নে এইখান বাতা হুতে মানে তোমাক আনিবলৈ বাস্তান যাম বুলি ভাবিছিলো হে বাপৰে বাপ ইমান দিনৰ মূৰত আহিছা ভাল নহয় ভাল মধুসূদন তোৰ টপা মূৰটো চুলি কেইডাল কেতিয়া গজিল আজি গজিল মোৰ তাত পিছে টকা এশহে আছে তহঁতৰ তাত দহ টকা খুচুৰা হ'ব বিকি ইয়াতে ৰখোৱা বিকি কিয় মই তোমাৰ ঘৰত থৈ নালাগে নালাগে মই ককাক ফাঁকি দিহে তোমাৰ লগত আহিছো তুমি ইয়াৰ পৰাই গুচি যোৱা মই এইখিনি খোজকাঢ়ি যাম বাই বাই তুমি ঠিক কৈছা আজিকালি বতৰৰ কোনো ভৰসা নাই কেতিয়া ৰ'দ দিব কেতিয়া বৰষুণ দিব তুমি একো ক'ব নোৱাৰা বাৰু মই অকণমান ভিতৰৰ পৰা আহিছো আপোনালোক বহক বাৰু উমাদক ল'ৰাটো খুব মৰম লাগিছে আমাৰ গীতাৰ লগত একেবাৰে মিলি পৰিব নহয়নে হ'ব হ'ব আমি লৈ ল'ম তুমি বহা ককাকৰ আধা সম্পত্তি নাথিনি একো নামতে তোমাৰ ল'ৰাৰ জীৱনটো একো নকৰিলেই হ'ল বহি বহি খালেই হ'ল বোৱাৰী গীতাই কি কৰিছে তুমি তাইক কলা নে নাই মই মাতিছো বুলি কেইবাবাৰো মাতিলো দেউতা তাই আহিব খোজাহে নাই দেউতা কথা এটা কি কথা দেউতা আমি গীতাৰ লগত কথা পাতি লোৱাই ভাল হ'ব নেকি গীতাৰ লগত আকৌ কি কথা পাতিবলগীয়া আছে মানে তাই বা কি বিচাৰে তাৰ পচন্দ অপচন্দৰ কথাটো কথা তেনেহ'লে সেইটোহে তেতিয়াহ'লেতো মোৰ হাতত কৰিবলগীয়া একোৱেই নাই বোৱাৰী তোমালোকে যি ভাল দেখা তাকে কৰা চাওঁ মোক দিয়া মই কথা পাতিম গীতা মোক দিয়া হেল্ল' হেল্ল' মই গীতাৰ খুৰীয়েকে কৈছোঁ আমি তোমাক লগ পাব বিচাৰিছোঁ গীতা আৰু তোমাৰ সম্বন্ধৰ কথাটো ককাই গম পাইছে গতিকে লগ পোৱাটো অত্যন্ত জৰুৰী হৈ পৰিছে কালি তুমি আবেলি 4 বজাত পোৱাকৈ আমাৰ ঘৰলৈ আহা হ'ব ককাই জোঁৱাইক লগ পাব খুজিছে ৰাতিপুৱাৰ পৰা কান্দি আছা মই গম পোৱা নাই বুলি ভাবিছা হ'বলা গীতা ব হেৰি নহয় ভিকি ঘৰত কোন কোন আছে মাক দেউতাকো লগতে আহিব নেকি হয় মানে সি ইয়াতে থাকে নে বাহিৰৰ ক'ৰবাত থাকে ভিকি ইয়াতে থাকে
তার মানে সি অকলে ইয়াতে থাকে, বাকি সকলে বিলাক দিল্লীত থাকে? কেবল ভিকিহে গুৱাহাটীত থাকে। ও আচ্ছা, কি চাকরি করে ভিকিয়ে? ভিকিয়ে চাকরি নকরে, বিজনেস করে। বিজনেসের কামত বেশিরভাগ সময় আমেরিকাতে থাকে, দিল্লীলৈকো আহে মাঝে মাঝে। মাক দেউতাক দিল্লীতে থাকে নহয়। ইমান দেরি হয়েছে, ফোন এটা করাচন গীতা। রাস্তার কথা, কিবা গাড়ি মটরে বেয়া হল নেকি? রবিন দেউতা, কি পালি? মানে লরার বাপেকর বংশ পরিয়াল, মানে কোর মানুষ? লরটুক মই একো ধরিব পারা নাই দেউতা। মই ঠিকই ধরেছো। শুনেছ না গীতা, তোর ভিকে তোক ভাল নাপায়, হা সম্পত্তির লোভত তোক বিয়া করাবলে ওলাইছে। তই ইমান মূর্খ হয়ে আছে বলে মই সপনতে ভাবা নাছিলো। ইমান দিনে তই ভাল পাওয়া কামকে মই করে আইছিলো। মাক বাপেক নহওয়া ছোৱালী কি জানিবা বেয়া পাও? বহুত হল বহুত হল, এতিয়ার পৰা মোৰ মতে হব। মই যতেই বিয়া ঠিক করো তই তাতেই বিয়া করাব লাগিব। পরহিলে তোক আগতে পিন্ধাবলে আহিব, অহা সপ্তাহত বিয়া। এইফালে হরতাল চলিছে, ভুক হরতাল, ফোনের হরতাল, ফোনের উপর ফোন করে আছো, নুঠাও কিয়? কে কিয় এনেকুৱা করলে? ককার আগত মই মুখ খুলিয়াব নোৱাৰা হৈছো। ভিকিয়ে তোলে ফোন করে আছে, অর্থ এবারও উঠোৱা নাই। ল এখন চিঠি দি পঠিয়াইছে, সেইদিনাখন নহার কারণ ইয়াতে। মই যাও, মোৰ দেরি হৈছে। গীতা, তোমালোক ঘরলে সিদিনা আই থাকুতে দাদার হার্ট এটেক হয়, আর সেইকারণে তোমালোক ঘরলে আহিব নোৱাৰিলো। মই তোমাক লগ পাব খোঁজো গীতা। তুমি যদি কুলচিঘাটলে নাহা, মোক আর কেতিয়াও দেখা নাপাবা। তোমার অবিহনে মই জীয়াই থাকিব নোখোজো গীতা। প্লিজ প্লিজ গীতা, তুমি এবার আহিবা। তোমার বিকি। গীতা, আজি তুমি নহা হলে মই মৰি থাকিলো হেতেন, আর তুমি মোৰ ডেডবডিৰ ওপৰত চকু পানী টুকি থাকিব লগা হলতেন। কি কৈছা এইবোৰ? তুমি মোক বিশ্বাস কৰা, বিশ্বাস কৰা। চিঠিখনৰ প্ৰতিটো শব্দই সঁচা, মই সঁচাকৈ দুৰ্ভগীয়া গীতা। ককাৰ ওচৰলৈ গৈ এতিয়া মই কেনেকৈ ক্ষমা খোজো? সিদিনাখন তুমি নহাৰ পৰা ককাই তোমাৰ নামকে নুশুনে, আৰু মই তুমি নহলে থাকিব নোৱাৰো। মই কি কৰো কোৱা গীতা? তুমি যদি মোক সঁচাকৈয়ে ভাল পোৱা, আন কোনোবা এজনে কাইলৈ তোমাক কেনেকৈ আঙুঠি পিন্ধাব পাৰে? কাইলৈ আমি মন্দিৰত বিয়া পাতিম, বিয়াৰ পিছত তোমাৰ ককাই মোক আদৰি ল'বই। নাই, মই ককাকে এৰি আহিব নোৱাৰিম। গীতা, ক্ষমা কৰা। গীতা, গীতা মোৰ শপত, প্লিজ গীতা তুমি নাযাবা। ঠিক আছে আৰু অলপ দেৰি হলে বছাৰে আশা আছিল, কিবা কৰিহে বাছিল। গীতা, কাইলৈ তুমি দেৱী মন্দিৰত ঠিক 10টা বজাত আহিবা, যদি নাহা এইবাৰ আৰু বচাবলৈ কিন্তু মোক কোনো নাথাকিব।
আকৌ এবাৰ ভাবিছা গীতা, মোৰ বৰ ভয় লাগিছে। তই বৰ ডাঙৰ ভুল কৰিব ওলাইছ গীতা। মন্দিৰত ভিকি ৰখি থাকিব, সি মোক খুব ভাল পায়। মই 10 বজাত গৈ নাপালে সি মৰি থাকিব, তাক আৰু কোনেও বচাব নোৱাৰে। মই যাবই লাগিব। গুৰুজী ধৰি লোৱা, আমাৰ কষ্টৰ দিন আজিৰ পৰা অন্ত পৰিল, আৰু এতিয়া ককা দেউতাৰ টকা পইচা মোৰ জেপত। পইচা লৈছে যেতিয়া সি আমাৰ ঘৰ বিক্ৰী কৰিবই লাগিব, আৰু যদি পইচা নিদিয়ে তেতিয়াহলে তাৰ ব্যৱস্থা আমি কৰিম, যিকোনো প্ৰকাৰে কৰিম। সি আমাৰ টকা লৈছে, সি ঘৰ দিয়া নাই, সি আমাক মাটি দিয়া নাই, পুলিচ আহিলে দেখা যাব। পুলিচটো আহিবই, তাৰ বাবে চিন্তা কৰিব নালাগে। বাহিৰত মানুহ ওলোষ্ট, সৰ্বনাশ, ঘৰৰ চাবি বিচাৰি আজিহে আহিব পাৰিলে। বিকিলে ট্ৰাই কৰি আছো, পোৱা নাই অ। ইমান দেৰি হ'ল, কিয় অহা নাই? তাৰ নিশ্চয় কিবা এটা হৈছে। কি বাজি দিছিল এটা, মাথাই খারাপ করে দিছে। ও দাস, আজি মোৰ বিয়া আছিল আৰু আপুনি এনেকৈ উঠাই লৈ আছে, আপোনাৰ বেয়া লগা নাই নে? আৰু অঁ, ফোন এটা কৰিবলৈ দিব লাগে, দিলেই হয় আৰু। তোৰ আগত কৰিলে হয়, ইমান দেৰি বকি আছো মই। মিছা মিছি, মই আজি মানো নেকি? নাই ৰে, ভিতৰে থাকিও শান্তি দিবি না হে? ফোন এটাৰ কাৰণে ইমান ক'ব লাগে? পাগল কৰি আছে দিব। কি হ'ল গীতা?
নাহে, সি দিল্লীলৈ গুচি গৈছে, তোর মাক ঢুকাইছে। মই কিয় মৰি নগলো? মইহে মৰিব লাগিছিলে। পানীয়ত বিকিক বিয়া কৰাম বুলি চিঠি লিখি থৈ আহিছো, ককাৰ ঘৰত বা কি অৱস্থা হৈছে? ককাৰ ঘৰত কেনেকৈ মুখ দেখুৱাম? মামা, আজিৰ পৰা তোমাৰ এইখন গাড়ীত মই নুঠো। হয় মই গাড়ী ভাল কৰিব লাগিব, নহয় গাড়ী ঠেলিব লাগিব। ইমান খং খাইছ কিয় বাৰু? আজি কিন্তু গাড়ীখন নিজে নিজে একদম বঢ়িয়া জেগাত ৰৈ গৈছে দেই। ৰৈ যোৱা নাই, বেয়া হৈ বন্ধ হৈ গৈছে। ঠিক আছে বাৰু, বেয়াই হৈছে, কিন্তু মন্দিৰৰ সন্মুখতো। বাইদেউটো কি কৈছিলে? কি মন্দিৰত সোমাই সেৱা কৰি আহিবলৈ কোৱা নাছিলে? যা তই মন্দিৰত সোমাই সেৱা কৰি আহগে, তেতিয়ালৈকে যদি মই মানুহ এটা পাওঁ নহয়, গাড়ীখন ঠিক কৰাই থ'ম। ঠিক আছে বাৰু, মই মন্দিৰৰ পৰা ঘূৰি আহি পাওঁ মানে গাড়ী ভাল হৈ যাব লাগিব। ঘৰলৈ গুচি যাওঁ, ককাৰ ভৰিত ধৰি ক্ষমা খুজিম। আৰু বিশ দিনৰ সময়, অন্তত বিকি আহি নোপোৱালৈকে। নহ'লে আৰু এটা ৰাস্তা আছে, ককাই ঠিক কৰা ল'ৰাজনৰ লগতেই তই আজি আঙুঠি পিন্ধিব লাগিব, আৰু অহা সপ্তাহত ককাই ঠিক কৰা দিনটোতেই তই বিয়াত পঢ়িব লাগিব গীতা। চা গীতা, ভিকি ককাই চিনি পাই জানো? কেতিয়াবা দেখিছে নেকি? তাৰ মানে ভিকিক কোনেও চিনি নাপায়। চা গীতা, তোৰ ভিকি তোৰ সন্মুখত। বিষ্ণুক আমি ককাৰ ওচৰলৈ ভিকি বনাই লৈ যাওঁ। পাগল হৈছ নেকি? কি কথাবোৰ কৈছ? তাৰ বাহিৰে আমাৰ ওচৰত আৰু একো উপায় নাই। ভিকি নাহিল যেতিয়া বিষ্ণুকে ককাৰ ওচৰলৈ লৈ যাওঁ। বিষ্ণুক ককাৰ ওচৰত ভিকি বুলি থিয় কৰাই দিলে অন্তত ককাই ঠিক কৰি থোৱা বিয়াখনটো নাকচ হ'ব। ভাল কথাটো কৈছ। তাৰপাছত মই বিষ্ণুক লৈ কি কৰিম? ককাৰ লগত চিনাকি কৰাই দি পাছত তাক আমি পঠিয়াই দিম। কলৈ? দিল্লীলৈ। কেলে? ভিকি জানো দিল্লীত নাথাকে। বিষ্ণুৱেতো ককাৰ ওচৰলৈ লৈ যাব, আৰু ককাক ক'ব আজি ৰাতি আৰ্জেণ্ট কামত সি দিল্লীলৈ যাব লাগিব, দহ পোন্ধৰ দিন পিছতহে আহিব পাৰিব, তেতিয়ালৈকেতো ভিকি আহি যাব। কিন্তু এনেকুৱা এটা অদ্ভুত প্ৰস্তাৱত বিষ্ণু জানো সন্মত হ'ব? মই জানো বিষ্ণু মান্তি হ'ব। তই ইয়াতে ৰ, মই আহোঁ। গীতা, মই ভাবোঁ তুমি ককাৰ ওচৰলৈ ঘূৰি যোৱা ভাল, লাগিলে ককাৰ লগত মই কথা পাতিম। তুমি চাগে মোক বহুত বেয়া ছোৱালী বুলি ভাবিছা নহয়? নহয় গীতা, সেইটো কথা নহয়। মই ঘৰলৈ ঘূৰি নাযাওঁ। ঠিক আছে, তুমি বন্ধু বুলি মোক সহায় বিচাৰিছা, মোক বিশ্বাস কৰিছা, তোমাক সহায় কৰিবলৈ পালে মই সুখী হ'ম। গীতা,
ভগবানৰ ওচৰৰ পৰা আশীৰ্বাদ নোলোৱাকৈ গুচি যাবানে? তুমিও এটা লৈ লোৱা। গাড়িখন মই চলাম, তই ঘৰলৈ যাগে। গীতা, তুমি এক মিনিট ৰবা, মই এতিয়া আহিছো। মামা, মই সকলো বুজি পাইছো দে, তই যা গীতাৰ লগত, কিজানি ভাগ্যই তোক সেইফালে টানি নিছে বুইছ, ভগবানে তোক মঙ্গল কৰক। মই ঠিক সন্দেহ কৰিছিলো, সেই বুৰ্বকজনীয়ে এনেকুৱা এটা ভুল কৰিবই। গীতাক আজি আঙুঠি পিন্ধাবলৈ আহিব, তেওঁলোকৰ আগত মই কেনেকৈ মোক উলিয়াও? তাইও মৰিলে, লগতে আমাকো মাৰিলে।
হেৰি শুনিছেনে গীতা আহিছে নাই বাহিৰলৈ নাযায় নেকি ইয়াতে বহি থাকিল যে মই নাযাওঁ কিয় কি কথা কৈছে এইবোৰ মোৰ গীতাক চাবলৈ মন নাই তুমি যোৱা বিকিটো তুমিয়ে নেকি এই কথাটো আগতে জনাহাতেন তো ইমান অতন্ত কেতিয়াও নহয় মই কি কি কল্পনা কৰিছিলো তোমাক লৈ কি দুঃস্বপ্ন আছিল মইতো তোমাক লগ পাম বুলি ভবাই নাছিলো আচ্ছা আমাৰ ৰবাচন ৰবা তুমি ভিকি কেতিয়াৰ পৰা হলা তোমাৰ নামটো বিষ্ণু বিষ্ণু প্ৰিয়হে আছিল মই এতিয়াও বিষ্ণুৱে ককা আপোনাৰ আলফুলীয়া নাতিনীজনীয়ে মৰমতে মোক বিকি বুলি মাতে আচলতে বিষ্ণুপ্ৰিয় নামটো তাই অলপ গাঁৱলীয়া পায় এই বুৰ্বকজনীয়ে মোক জ্বলাই জ্বলাই খাইছে বুইছা এতিয়া তুমি এইক চম্ভালা চাওঁ হাতখন দে এই হাত যেতিয়া তুমি এবাৰ ধৰিলা জীৱনলৈ আৰু নেৰিবা নাই নাই ককা এই হাত এবাৰ যেতিয়া ধৰিলো আৰু এৰাত নাই বিশ্ব ব্ৰহ্মাণ্ড উন্নতি গ'লো এই হাত আৰু মই নেৰো ককা এওঁ আজি মোক ইয়াতে থৈ দিল্লীলৈ যাবগৈ আজি 3 বজাত দিল্লীৰ প্লেন কাইলৈ দিল্লীৰ পৰা আমেৰিকালৈ যাবগৈ বিয়াৰ কাৰণে এদিনৰ ছুটী লৈ আহিছে অহা মাহত আহি মোক লৈ যাবহি তুমি ইয়ালৈ আহিলে ক'ত থাকা আমেৰিকালৈ যায় নে দিল্লীলৈ যায় নে কোন সময়ত যায় মোৰ মতে হব তই মাজত মাত নামাতিবি যোৱাৰ টিকেট কেঞ্চেল কৰি দেগৈ যা সেইটো কেনেকে হব মই ইয়াত কেনেকে থাকিম মানুহে কি কব মানুহে আকৌ কি কব দেউতা অ ৰবীন বিষ্ণুক কেনে দেখিছ দেউতাৰ মনত ভয় ভাৱ এটা আছিলে
কিন্তু বিষ্ণুক লগ পোৱাৰ পিছত এতিয়া আৰু সেই ভয়ভাৱ নাই। বিষ্ণু খুৰীয়াৰে মাতিছে, মই যোৱা যোৱা। কথাটো তুমি শুল নাই ঠিক কৈছা, আচলতে পাৰ মাংস আৰু কলডিলহে মিলে। ককা মই বনাই খুৱাম আপোনাক, মই বৰ ভাল ৰান্ধো নহয়। অ' পাৰ মাংস আৰু কলডিল ভজা, তই আকৌ কি বুলি ভাবিছিলি? ককা, অ' ককা, মায়ে আপোনাক মাতিছে। আহ কৈছো ৰ, তোমালোকে কথা পাতা। তুমি কিন্তু নিজকে অভাৰ স্মাৰ্ট দেখাই আছা, তোক দেখাত যিমান সহজ যেন লাগে সিমানেই। সিমানেই কি পাহৰি নাযাবা, এইখন ঘৰতে তোমাক মই আনিছো, মই যেনেকৈ কওঁ তেনেকৈ চলিব লাগিব। অ হয় নেকি, ঠিক আছে, এতিয়া কোৱা কি কৰোঁ? আ জোঁৱাই আহা, ভাত দিছে। এক্সকিউজ মি, ককাই জোঁৱাইক মৰমেৰে মাতিছে, এক্সকিউজ মি। তুমি মোৰ ৰুমত কিয়? কিয়? মোৰ আচল থকা ঠাইটো এইটো কোঠাতে, মইতো এইখন ঘৰ জোঁৱাই, তাতে আকৌ ঘৰ জোঁৱাই, সকলো তোমাৰেই দয়া। আৰু তোমাক এটা সঁচা কথা কওঁ নেকিটা, তুমি নাম্বাৰ ওৱান বুকবক। ককাই তোমাক লাই দি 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 একেবাৰে মূৰৰ ওপৰত তুলিলে, মই তোমাৰ ককাৰ জেগাত হোৱা হলে এচাত দুচাত লগাই একেবাৰে চিধা কৰি পেলালোহেঁতেন নহয়। গীতা, ৰবচোন ৰব বাইদেউ, এতিয়াই যায়গৈনে? মোৰনো ইয়াত কি কাম, এনেই থাককচোন, আপোনাক দেখি মনটো কিবা ভাল ভাল লাগি গৈছে। সেইকাৰণেই কৈছো বাইদেউ, যি চাই ভিতৰতে বহি চাওক, ইমান কষ্ট কৰিনো বাহিৰত কিয় ৰৈ থাকিব লাগে। বিশ্বাস কৰিছা আৰু তোমাৰ বিশ্বাসৰ মৰ্যাদা ৰাখিব মই জানো।
কাইলৈ এডাল ৰুচি বিচাৰিব লাগিব, আজি এডাল দি কাম চলাব লাগিব। এতিয়া এইডাল ৰুচি লৈ মই এই স্বৰ্গৰ পৰা মাটিলৈ নামিম, আৰু কালি ৰাতিপুৱাই কোনোবা সাৰ পোৱাৰ আগতেই আহি আকৌ তোমাৰ এই স্বৰ্গখন পামহি। বাই। মোক গাড়ী চাবি দিয়া, গাড়ী মই চলাম। বিষ্ণু, আজি দিনটো নাটকৰ জমনিকা পৰিল হবলা। প্ৰথমখন বিয়াত ভাগিনে মত দিলে, কিন্তু কইনা অমত গোল পলাই। এইবাৰ ভাগিনৰ দ্বিতীয় বিবাহ। বিয়ানো ক'ত, বিয়া নোহোৱাকৈ ভাগিন হল দৰা, কাষত নকল কইনা, ব্যৱসায় উঠিল ধোঁৱা চাঙত। এতিয়া ভাগিন ঘৰ যোৱাই। মামা, মইতো এইফালে নিৰাশ হৈ গাঁৱলৈকে গৈছিলো, কিন্তু ভাগ্যৰ লীলা চোৱা, ভগৱন্তই আমাক আকৌ লগ লগাই দিছে। কি জানিবা মোৰ ভাগ্যত গীতাই আছে। খেলনা ককা ঘৰত জোঁৱাই ডিউটি কৰাৰ পাছত আকৌ এবাৰ গাড়ী ঠেলা পাত কৰিছে। শহুৰৰ ঘৰত মাছে মঙহে দগৰি আছ, গাত সেই কোনো বল নাই নে? খেল খেল খেলনা। ইমান দেৰি কৰিছে, সকলোবোৰ শুই উঠিলে এতিয়া। দেউতা চাহ দিছো। বোৱাৰী, এতিয়া মই চাহ নাখাওঁ, সাউট কৰে বজাৰৰ পৰা মাছ অকমান। হ'ব দেউতা। ককা মই যাওঁ বজাৰলৈ। এ নালাগে নালাগে, তুমি খেলি চাহ চাহ অকমান খোৱা, কথা বতৰা পাতা, মই সাউটকে বজাৰৰ পৰা ঘূৰি আহো। ককা খৰুৱালো, এতিয়া আমি লুডু খেলো আহা, চাওঁ আজি কোন জিকে। এই বিষ্ণু খুৰী, আজি এটা কথা ভাবি আছো জানা। এটা কাম কৰো দিয়া, আমি সকলোৱে আজি মন্দিৰলৈ যাওঁ বোলা, তুমিও ওলোৱা। মইতো ৰাতিপুৱাৰ পৰা গা চা ধুই ৰেডি। খুৰী ময়ো যাম। খুৰী, এজনী মোৰে গীতা হয়নে? অঁ আকৌ তোমাৰ গীতা নহয়, আন কোনোবা নেকি? এই শালিকেইজনীক চোৱা। নাই নাই নাই, তুমি এতিয়াই ভিতৰলৈ যোৱা। এই কিম্ভূত কিমাকাৰ ৰূপ সলাই মেখেলা চাদৰযোৰ পিন্ধি অহা মই এইবোৰ একেবাৰে ভাল নাপাওঁ। লোৱা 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 লোৱা। অ খুৰী, দেখিছানে মোক কেনেকৈ কৈছে? সি ঠিকে কৈছে, যোৱা এতিয়া এইযোৰ কাপোৰ সলাই আহাগে, যোৱা, মই তোমাক ধুনীয়া কাপোৰ এযোৰ দিম। চোৱা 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 চোৱা। এতিয়াহে ভাল লাগিছে, আজিৰ পৰা মই থকাকেইদিন সদায় এনেকৈ পিন্ধি উৰি থাকিবা। আৰু শুনা, আধুনিকতাই নাৰীৰ সৌন্দৰ্য নহয়, ককাদেউতাই কৈছে।
সুন মোরা সালি ধরে সুন মাটিত দেখুন নপরে ভরি রম্ভা নেমে নকা কুন ককা দেউতা সোয়া সুন মোরা সালি ধরে সুন মাটিত দেখুন নপরে ভরি রম্ভা নেমে নকা কুন ও মই হেনু ঘর জোয়াই ও ককা দেউতার ঘর জোয়াই ও মই হেনু ঘর জোয়াই ও ককা দেউতার ঘর জোয়াই ও কি করু কুয়াশুন ককা কলই বারু যাম হে কি করিলে পখিলির মন্তি পাম ও মধুসূদন বসুয়াহে মই যে নিরু পাইহে বেশ জ্ঞানী বিচারি মোক দিয়াহি উপায় ও কদম তলে কাউরি কান্দে হালিয়া যা লিয়া হিয়া ভাঙি কান্দিলেও যে লাগে তেওর মায়া ও মিশিক মাছা খাঁহিছে মোলৈ মৰম লাগিছে হাতত থকা গোলাপ পুলি খোপা দিও দিও লাগিছে মিশিক মাছা খাঁহিছে মোলৈ মৰম লাগিছে হাতত থকা গোলাপ পুলি খোপা দিও দিও লাগিছে তেনে মই ঘৰ জোঁৱাই ককা দেউতাৰ ঘৰ জোঁৱাই মই হলো ঘৰ জোঁৱাই ককা দেউতাৰ ঘৰ জোঁৱাই তেনে মই ঘৰ জোঁৱাই ককা দেউতাৰ ঘৰ জোঁৱাই ও মই হলো ঘৰ জোঁৱাই ককা দেউতাৰ ঘৰ জোঁৱাই সকলে কৈ আছিলে বিষ্ণু তুমি জিকিব লাগিব জিকিব লাগিব শেষত কৰিলোঁ কি এবাৰ এনেকুৱা জোৰ লগাই আগবাঢ়ি আহি লাইনডাল চুই দিলোঁ চব আউট হৈ গ'ল বুজিছা আহি আহি জীৱনৰ ভাটিবেলাত উপস্থিত হৈছো কি মাজে মাজে বুকুৰ এই দুখৰত বৰ বিষায়ে ককা বিষ্ণু প্ৰিয় তোমার মা দেউতায় তোমার নাম তো যথার্থ রাখিছে তুমি আমার সকলরে বড় প্রিয় হে বিষ্ণু তোমাক আমার সকলরে বড় ভাল পায় হে বিষ্ণু তোমাকে কইছো বুঝা গীতার দেউতাক ঢুকার পাছত মই বড় ভাঙি পড়েছিল একেবারে অকলশরিয়া হয়ে পড়াত বেমারি হয়ে গলু হে বুঝিছা বিষ্ণু তোমাক দেখার লগে লগে মোর সেই পুরোনো দিনের গাঁর কথা মনত পড়েছে হে জীবনত বহু সংগ্রাম করে করে এখিনি পাইছো হে গীতার কুহিক লৈ মই বড় চিন্তাত আছিল এতিয়া গীতার কারণে মই নিশ্চিন্ত হলো ককা
কয়েক মই বুঝি পাইছো তাইৰ একটু বেমাৰ নহয় আপুনি মোৰ ওপৰত বিশ্বাস ৰাখক কহিয়ে নাকো কথা কব আৰু হাঁহিব মই তো তোমাক প্ৰথম দিনাৰ পৰাই বিশ্বাস কৰিছো বিকি নহয় বিষ্ণু অঁ মই ঠিকেই সন্দেহ কৰিছিলোঁ তুমি বিকি নহয় কেতিয়াও হ'ব নোৱাৰা মই দুদিনমানৰ আলহী আচল যোৱাই বিকিহে মই গীতাৰ কাৰণেহে ইয়ালৈ আহিছোঁ অঁ অপা কথাবিলাক অলপ ভাঙি পাতি কোৱাচোন মোৰলৈ বিৰাট ভয় লাগিছে গীতাৰ বিকি দিল্লীলৈ গৈছে ককাই যাতে আন কাৰোবাৰ লগত বিয়া দি নিদিয়ে সেয়ে এই ব্যৱস্থা ককাৰ ঘৰত জয়াই অভিনয় কৰি আছো ভিকি আহিলে মই ইয়াৰ পৰা গুচি যাম অপা অপা সঁচাকৈ কৈছানে তুমি মাত্ৰ ইয়াত অভিনয় কৰিবলৈ আহিছা নহয় মই গীতাক ভাল পাওঁ সেইকাৰণে আহিছো কি হল মোক বিচাৰিছা নেকি নবৌ নবৌ কথা এটা শুনাচোন কোৱা মই আইজনী ৰুমলৈ যাওঁতে কথা এটা গম পালো বিচনাত গাৰু এটা আৰু কোঠালি বিষ্ণুৰ কোনো কাপোৰেই নাই আহাচোন আহা নবৌ মই কথাটো ভাল দেখা নাই দেখি চাই দেখোন বিষ্ণুৰ লগত কেনেকৈ কাজিয়া কৰি থাকে কিনো অমংগলীয়া কথাবোৰ ভাবিছা জানো কিবা এটা ৰহস্য আছে ইহঁতক খাপ দিব লাগিব বুজিছা চাবা আকৌ দেউতাই এইবোৰ গম পালে কথা কোনোবাখিনি পাবগৈ মই কাকো ফুটকেই নিদিও নহয় নবৌ বাইদেউ দেখোন লগত খুৰীও আছে গীতা ক'ত মই গীতাক বিচাৰি আছো গীতা চাদৰ ওপৰত আছে মই তালৈকে গৈছো গুড নাইট গুড নাইট
মোর চকুলে এটি মিঠা চাওনিরে আহ না মোর কাষলে এটি লাৱনি খোজেরে সুমানা মোর চকুলে এটি মিঠা চাওনিরে আহ না মোর কাষলে এটি লাৱনি খোজেরে লারা লা লা রে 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 সুয়ানা মোর চকুলে এটি মিঠা চাওনি রে আহানা মোর কাষলে এটি লাৱনি খোজেরে সুয়ানা মোর চকুলে এটি মিঠা চাওনি রে মোর কাষলে এটি লাৱনি খোজেরে লা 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 রে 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 ভগবান তুমি মোর হতে কি যে পাপ করেছা আজি সিহতে আমাক দেখিব লাগিলে মোর লাজ সন্মান কত থাকিলে হয় এজনী রাজকুমারী আসলে আর তুমি যেটা হাঁহা একবারে রাজকুমারী নিচিনা লাগে এবার হাঁহি দিয়া কুহি এবার হাঁহি দিয়া রাজকুমারী হাঁহিছে রাজকুমারী হাঁহিছে এবার হাঁহি দিয়া কুহি এবার হাঁহি দিয়া কুহি এবার হাঁহি দিয়া কুহি এবার হাঁহি দিয়া না লিখি থাক ভিকি বাই
হয় নেকি? হয় ককা, আপোনাৰ মুখততো বেমাৰৰ কোনো চিন চাপেই নাই। আপুনিতো বহুত ডেকা লৰাতকৈ ডেকা হৈ আছে, আৰু যেতিয়া মই আছো আপুনি কিয় চিন্তা কৰিব লাগে? কি কোৱাহে? ঠিকেই কৈছো ককা, আপোনাৰ বয়সততো আমাৰ নিচিনাবোৰৰ ককালেই বেকা হৈ যাব। ককা, আজি কি খাব মন গৈছে কোৱা, মই বনাম। পৰ গীতাবাক পাকঘৰলৈ যোৱা ৰাস্তাটো দেখুৱাই দিয়া, চিনি বা পায় নে নাপায়। আজি কি হ'ল গম পাই নাই ককা, আপোনাৰ লগৰ এজন পালো নহয়, তেওঁ কৈছে আপুনি হেনো সৰুতে তেওঁক লেং মাৰি খালত পেলাই দিছিলে এবাৰ। ককা আপুনি কিন্তু সৰুতে বেছ দুষ্ট আছিল দেই। হেল্ল' ঠিক আছে। গীতা সলনি হৈছে, বিষ্ণু অহাৰ পিছত গীতা ৰিয়েলি সলনি হৈছে, কিবা এটা কৰিব লাগিব। কিবা কথা আছে বুলি তুমি মোক প্ৰায় আধা ঘণ্টা ৰখাই থলা, এতিয়া কোৱা। ভিকি ঘূৰি আহিছে। কংগ্ৰেচুলেশ্যন, বৰ ভাল খবৰ, তাৰমানে মোৰ ডিউটি শেষ। তুমি চিন্তা নকৰিবা, তুমি ভিকি ককাৰ ওচৰলৈ লৈ আনিবা, ককাৰ লগত মই কথা পাতিম। এনেও মোৰতো যাবৰ সময় হ'লেই। নাই মানে তুমি সেইবিলাক একো নকৰিবা, গোটেই ঘৰখনৰ কাৰণে এইটো এটা ডাঙৰ আঘাত হ'ব। আৰু ককা, ককাৰ কি হ'ব? তুমি মোক অলপ সময় দিয়া প্লিজ, অন্তত দুদিন। ঠিক আছে। আমাৰ ৰাজনীৰ ভাগ্যখন সঁচাই ভাল, বিষ্ণু ইমান ভাল ল'ৰাটো, তাই অন্তত এটা ভাল কামটো কৰিছে। দেউতা, বিষ্ণু অহাৰ পৰা আমাৰ কুঁহিজনীৰ মনটো ইমান ভাল হৈ থাকে, অন্য বৰতে তাৰ লগতেই লাগি থাকে। সঁচাকৈ ল'ৰাটোৰ সকলোলৈকে যে ইমান মৰম চেনেহ আছে। কথাটো ময়ো লক্ষ্য কৰিছো, তুমি সুলনাই সঁচা কথা কৈছা। বঢ়িয়া হ'ব। এই শুনাচোন শুনা,
এসেন্সকনো লগাই দিবা কুটে মানে তো মল মলাই থাকিব ইয়ে তহন দুটা ইয়াতে আছ মই তহন দুটা ঘৰ ভিতৰত বিচাৰি ফুৰিছো মোৰ জান আজি ৰাতিপুৱাৰ পৰা বাও চকুটো লৰি আছে কিয় জানো যা ঐ দেখিলি নে নাই তাই মোলে চাই মিচিককে হাঁহি মাৰি কেনেকৈ ইংগিত দি গুচি গ'ল ঐ ফুলত পানী দে মই যাওঁ অলগদ্ধ তাই সেই হাঁহিটো মোলৈহে মাৰিছিল আজি জানো খুব শুভ দিন আজিৰে দিনটোতে লাইলা মজনু আৰু সনি মহিয়ালৰ মিলন হৈছিল জানো মৰি পেলেহে আকৌ বৰা
সরুতে সিঙ্গাপুর গুছি গেছিল এটা মোক লৈ যাবলৈ আহিছে চির জীবনের কারণে একবারেই লৈ যাব তহতে মোক প্রকৃত বন্ধু জান এই দুডাল মালা এতিয়াই এই মুহূর্ততে কামত আহিব জান লোয়া বলা না ডার্লিং বাই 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 বল করেছে চা তোমার বয়সত মানে একটা বলতে স্টাম্প উড়াই দিছিল তুমি পারাই নাই দেখো কি কয় হে ককা তেতিয়া হলে আহকসন আপনি বল করক মই ব্যাট করো এবার ঠিক আছে দিয়া আহক তুমি ব্যাট করা মই বল করিছো কেনেকুয়া খেলা সাম ঠিক আছে যাও বড় দিয়া ব্যাট দিয়া বিষ্ণুদা আপনার গাঁর পূজা হসপিটালত আছে মামা সালে মাতিছে ককা এইমাত্র খবর পালো মো পুরোনা বন্ধু এজনের অবস্থা ভাল নয় মোক মাতি পঠিয়েছে মই যাওনে ককা যা তুমি একো চিন্তা নকরিবা গই পায়ে মোলে খবর এটা দিবা ঠিক আছে ককা আজি ভাত মই বনাইছো দেখিলে সব খাবলে মন যাব হয়নে বলতে না হল বিষ্ণু কত দেখা নাই যে বিষ্ণু অকনমান জরুরি কামত ওলাই গৈছে আহতে দেরি হব বলি কই গৈছে আপোনাৰ পেচেন্ট বাছি গৈছে ভাগ্য ভাল এতিয়া আৰু একো চিন্তা কৰিব নালাগে আপনাদের পেসেন্ট গিয়ে চাই পারে বলা পূজা বিয়ার দিনাখন তুই তেনেকে কেলে গুছি গলি আর এটিয়ান তুই এনে কি দুর্গতি হল যে তুই একেবারে আত্মহত্যার পথটুকে বাঁচি গলি রাজকুমারে মোক বিয়ার দিনা লই আহি সোয়ালী হোস্টেলত থাকিবলৈ কলে দুদিন পাছত বিয়া করায় ঘরলৈ লৈ যাম বুলি কৈছিল আজি এমাহেই হল তেওঁৰ ঘৰৰ সন্মতি নোহোৱাৰ বাবে মোৰ খবৰে নোলোৱা হল এতিয়া মই কিখন মুখ লৈ ঘৰলৈ যাওঁ মই মৰি যোৱাৰ বাহিৰে আন উপায় নাছিল তুমি দুঃখ নকৰিবা পূজা আমি দেখোঁতে তুমি কেতিয়াও অকলশৰীয়া নহয় আহ মাজনী নাম পূজা ভিতৰলৈ বোলা একো চিন্তা নকৰিবি তহঁতৰ ঘৰত মই খবৰ দিছো নহয় দেউতাৰ আহি দুই এদিনতে তোক লৈ যাবহি কি হল ইমান আৰ্জেণ্টলি মাতি পঠিয়ালি যে
তোক নো আর মই কি কম, মো মনের যে অবস্থা, আজি তিনি দিন হল বিষ্ণু ঘরত নাই। কি ককা কই থৈ গৈছে, কোনোবা পুরোনা বন্ধু এজনের বোলে এক্সিডেন্ট হয়েছে আর উভতি আহতে অলপ দেরি হব। অলপ দেরি মানে ইমান দিন নে? আর এই পুরোনা বন্ধুটো আকো কোন? এটা কাম করু, তয়ে ময়ে গৈ সারর ঘর গৈ ছায় আহু বল, মনে মনে যাম, কোনেও দেখা না পায়। বল গীতা, বিস্কুট লোয়া। চাহকাপ লোয়া, চাহকাপ খোৱা, খালে ভাল লাগিব। তুমি নাচিলে হয়তো ভাল লাগি যাব পাৰে। চাহ খাবলৈ মই এতিয়া নাচিবও লাগিব। নাচিলে খাবি? খাম। ঠিক আছে বাৰু, বিলাতে হালিছে তোৰ। বিলতে হালিছে ধুনীয়া পদুমি, ফুলনিত ফুলিছে ফুল। বেয়া হৈছে কিয়? বেয়া হৈছে, ইছ, হালাটো ঠিক হোৱা নাই। তই নাচি দেখুৱাচোন বাৰু। দেখুৱাম তো, দেখুৱাচোন চাও। ঠিক আছে, চাবা। সেই ফুলে ফুলে পখিলা উৰিছে, হানিছে ৰেণুৰে বুৰ, বিলতে হালি। কি খুন্তি কৰিছিলো, এনেকুৱা কিবা এটা ঘটিছে। মনে মনে থাক, মনে মনে থাক, ইয়াৰ পৰা বল, মই সকলো খবৰ লওঁ। বল, আজি ঘৰলৈ যাবলৈ নে? ককাক চব মই গুচিয়া। গীতা, ঐ গীতা, গীতা, তই কিয় ইমান বেয়া পাইছ? বিষ্ণুৱে তাৰ যি ইচ্ছা তাকে কৰিব পাৰিব নেকি? তাৰ লগতে এজনী কৰ ছোৱালী। বিষ্ণুৱে এখন ঘৰত দুদিনৰহে আলহী, আৰু তাতেতো তই তাক ভালে নাপাওঁ। বিকি আহি গ'ল, সি এতিয়া গুচি যাব, সেইটোতো তই জানয়ে। আচলতে কি জান গীতা, তই বিষ্ণুক ভাল পাই পেলাইছ। হয় গীতা, ইউ লাভ হিম গীতা। এনেকুৱা হব নোৱাৰে, তই বিষ্ণুক খুবেই ভাল পাওঁ গীতা। মইতো এনেকুৱা ভবা নাই। তেনেহলে এই চকু পানীবোৰ মা আহিছো। মাজনী,
পূজাজনী যাওঁতেহে বৰ বেয়া লাগিছে পাই। যি তোমাৰ আপোন নহয় তেওঁকতো এদিনহে বিদায় দিবই লাগিব। তাই নিজৰ কথা ভাবি কৈছে নহয়। তোমাৰ লগত মোৰ দৰকাৰী কথা এটা আছে। এফালে হা, যি ক'বলগীয়া আছে ইয়াতে কোৱা। তেনেহ'লে শুনা বিষ্ণু, তুমি গীতাৰ পাছে পাছে ঘূৰা কামটো বাদ দিয়া। গীতাই মোক ভাল পায়, তোমাক নহয়। বাচ, আৰু এষাৰ কথা নক'বা। তুমি মোক কি বুলি ভাবিছা? আৰু যদি নেক্সট টাইম মই গীতাৰ লগত দেখোঁ, কথা বেয়া হৈ যাব। আণ্ডাৰষ্টেণ্ড? বুঝছে চাগে। মামা, এয়া ভিকি, মানে গীতাৰ। বিষ্ণু, আৰু আশা কৰি নাথাকিবি। গীতাক তোৰ জীৱন আৰু মনৰ পৰা একেবাৰে যাবলৈ দে। মই কি আশাৰে গীতাৰ ওচৰত আছো? গীতাই ভিকিক ভাল পায়, ভিকিও গীতাক ভাল পায়। মই গীতাৰ জীৱনৰ পৰা আঁতৰি যোৱাটোৱে উচিত হ'ব। সিয়াতে ভাল পোৱা কিয় জাগে, গোপনে প্ৰেমৰে গ্ৰহণ খানে। হিয়া ভাঙি প্ৰিয়া গোলা গুচি, কি যাদু কৰিলা যাদুগৰী। ভাল পোৱা ৰঙীন সপোন মাথো, মিছাতে হৃদয়ে ৰুচিলে। মোৰ বাহুৱে তোমাকে বিচাৰে, পায়ো হেৰুৱালো যে কাষতে। মন কিয়নো মোৰো বুজ। হেল্ল' ও ভিনদেউ, কেতিয়া আহিবা? অ গীতাবা আছে? অ হেল্ল', ইমান দিন খা খবৰ কিয় লোৱা নাই? ফোন এটাও কৰা নাই। আমি এঠাইলৈ যাম। মই আহি আছো। ঠিক আছে, মই ওলাই থাকিম, সোনকালে আহিবা।
লগতে সাজি আনিছো চেনেহ কিমান আৰু যাচিবা মোক তোমাৰে ভাল পোৱা কিমান আৰু বুজাবা মোৰে প্ৰিয়তমা তুমি শুনিবানে মোৰ মনৰ কথা শুন তুমি বুজিবানে মোৰ হিয়া দেখা কি লিখিম চিঠিৰ ভাষা মোৰ মনৰ গোপন কথা কি কৰোঁ তুমি কোৱা আৰু তুমি বুজি পাবা তুমি বুঝিবানে মহিয়ার দেখা শুন তুমি শুনিবানে মনৰ কথা শুন তুমি বুঝিবানে মহিয়ার দেখা শুন তুমি শুনিবানে মনৰ কথা আইজনী আ বিষ্ণুদা আহিছে কি হল ইয়াতে ৰলা যে ভিতৰলৈ নোযোৱা ককাই তোমাৰ কথা সুধি আছে দেৰি হৈছে বিষ্ণুৰ ওচৰলৈ যাবলৈ দিয়া ভিকি প্লিজ
আইতা বিষ্ণু তই কিয় কান্দিছ? কিনা কৰিবি? মই আছো নহয়, মই আছো। আছো না ডাক্তৰ, পেচেণ্ট কেনে আছে ডাক্তৰ? এতিয়া ক্ৰমান নাই, ভাললৈ আহিছে। চিন্তাৰ কোনো কাৰণ নাই, আপুনি ইচ্ছা কৰিলে চাব পাৰে। থেংক ইউ থেংক ইউ ডাক্তৰ। মই বহিব পাৰোঁ নে? থেংক ইউ। বিউটিফুল। আপুনি আপুনি সঁচাকৈ বৰ ধুনীয়া। আপুনি চিনেমাত এক্টিং নকৰে কিয়? গেৰাণ্টি কৈছো, টপ ক্লাছ হিৰোইন হৈ যাব। সঁচাকেনে? মই কোৱা নাই, মোক কৈ আছে। কপালৰ ৰেখা কেইডালে কৈ আছে। আপোনাৰ হাতৰ ৰেখা কি কৈছে মই চাব পাৰোঁনে? থেংক ইউ। আপোনাৰ হাতৰ ৰেখাই মোক কৈ আছে, আপোনাৰ হাতৰ ৰেখাই কৈছে,
হাতরেখায় কই আছে মোক মোর হাতরেখায় কই আছে তোমার নাটক আর নশুনিব মিস্টার বিক্রম ওরফে ভিকি ইউ আর আন্ডার অ্যারেস্ট মই ইন্সপেক্টর জেসমিন হাজরিকা কামান হ্যালো হ্যাঁ ডক্টর সাহেব গুড মর্নিং হ্যাঁ অ হয় নাকি তার মানে আজি গধূলি কই বিষ্ণু ডিসচার্জ হব হ্যাঁ কি কলে ও বিশেষ চিন্তার কোনো কারণ নাই নহয় হ্যাঁ থ্যাংক ইউ ডক্টর মই নিজে হসপিটাললৈ যাম তেতিয়া নিশ্চয় আপোনাৰ লগত দেখা হ'ম হ্যাঁ ওকে ওকে ডক্টর থ্যাংক ইউ ডক্টর থ্যাংক ইউ গীতা তার মানে তোর সকলখিনি কথা শুনি আছিল আজি বিষ্ণু উভতি আহিব সম্পূর্ণ সুস্থ হয়ে আহিব মই তাক আনিবলৈ হসপিটাললৈ যাম তয়ো যাবি নেকি আজি আমার কুহিজনীক দেখাত ইমান ধুনিয়া লাগিছে ইমান ধুনু ধুনু ফ্রক পিন্ধিছে মই তোমালোকৰ লগত নাযাওঁ তোমালোকে যোৱা এই দাদালে চোৱা দেখিছানে কুহি পৰম দাদাই চাৰ্টটোকে পিন্ধিব নাজানে ব'লা যাওঁ আই গীতা তুমি ওলোৱা ঘৰতনো অকলে কি কৰিবা তুমি কি বুজিবা খুৰি মোৰ কিমান কাম আছে কাম আছে বিষ্ণুৱে ভাল পোৱাকৈ সাজিব লাগিব মধুসূদনে বজাৰৰ পৰা পাভ মাছ আনিছে বনাব লাগিব হয় নাই সৰবজান হয়নে নহয় মই কোৱা খুৰি তুমি শুনিবানে মোৰ মনৰ কথা তুমি বুজিছানে মোৰ বিয়াৰ কথা তুমি শুনিবানে মোৰ মনৰ কথা তুমি বুজিছানে মোৰ হিয়াৰ কথা কি লিখিম চিঠিৰ ভাষা জানাম তোমাৰ দুখন কথা কি কৰো তুমি কোৱা জান তুমি বুজি পাবা তুমি শুনিবানে মোৰ মনৰ কথা পৰখ খুৰী ক'ত বাহিৰত বিষ্ণু আহিছে নেকি নাহিল গ'লগৈ খুৰীয়ে বাহিৰত কি কৰিছে কান্দি আছে খুৰী বিষ্ণু নাহিল গুচি গ'ল তোমাক মই নিজৰ ল'ৰা ছোৱালীক কোনো বেছি মৰম কৰো গীতা তুমি মোক ফাঁকি দিলা অলপো বেয়া নালাগিল তোমাৰ বিষ্ণুৰ লগততো তোমাৰ বিয়া হোৱাই নাই তথাপি তথাপি তুমি ঘৰৰ সকলোকে ইমান ডাঙৰ মিছা কথা এটা ক'লা খুৰী মই ভুল কৰিছো মোক ক্ষমা কৰা মই কি কৰো তোমালোক কাৰোৰে ওচৰত মোৰ মুখ দেখুওৱাৰ ঠাই নাই খুৰী মই বৰ ভাল
নহলে মই জীয়াই থাকিব নোৱাৰো। বহুত দেৰিকৈ বুজি লাগিতা, তোমাৰ সকলো কথা জানিও বিষ্ণুৱে তোমাক সহায় কৰিব আহিছিল। মই যিখিনি দেখিছো সি তোমাক মনে প্ৰাণে বিচাৰিছিল। এতিয়া মোক কোৱা, মই কি কৰিম? বিষ্ণুক মই ক'ত বিচাৰি পাম? তুমি কোৱা। এতিয়া পলম হোৱা নাই গীতা, তোমাৰ কাৰণে বিষ্ণু ইয়াৰ পৰা গুচি গ'ল, আৰু এতিয়া তুমিয়েই বিষ্ণুক উভতাই আনিব লাগিব। যোৱা, বিষ্ণুক লৈ আহাগৈ। গীতা, বিষ্ণু হস্পিটেলৰ পৰা উমা বিবাহ ভৱনলৈ গৈছে। আজি তাক বিয়া আছে, কোনোবা পূজাৰ। পূজাৰ বিয়া বিষ্ণুৰ লগত? মই এই বিয়া কেতিয়াও হ'বলৈ নিদিওঁ, কেতিয়াও নিদিওঁ। মোক তুমি ক্ষমা কৰি দিয়া বিষ্ণু, তুমি মোক এই কলৈকো যাব নোৱাৰা। মই তোমাক ভাল পাওঁ বিষ্ণু, তোমাক বুজি পাওঁতে বহুত সময় ল'লো, কিন্তু এটা কথা মই বুজি পাওঁ, তুমিও মোক ভাল পোৱা, কিন্তু তুমি মোক এই কিয় নকোৱা? কিয় কিয় নকোৱা বিষ্ণু, কিয়? তুমি মোক বুঝিবলৈ চেষ্টা কৰা, মই বিষ্ণুক খুব ভাল পাওঁ, বিষ্ণুৱেও মোক ভাল পায়। তুমি মোৰ ভালে চোৱা, মোৰ কথা শুনা, তুমি নাযাবা, তুমি নাযাবা। তুমি ভুল বুজিছা গীতা, এই বিয়াৰ দৰা বিষ্ণু নহয়, এওঁৰ লগতহে মোৰ বিয়া হ'ব, ৰাজকুমাৰ। বিষ্ণুৱে তোমাক ভাল পায়, কেৱল তোমাক, তেওঁ তোমাৰেই। আজি বিষ্ণু আৰু মামাৰ কাৰণে এইখন বিয়া সম্ভৱ হৈছে, আৰু সেইকাৰণে মই মোৰ পূজাক নিজৰ জীৱন লগৰী হিচাপে পাইছোঁ। কেনে দেখিলে মোৰ খেলটো? ময়ো সাত ঘাটৰ চেঙেলি, এই বান্দৰীয়ে একো বুজিয়েই নাপালে। প্ৰথম দিনাখনে আপোনাৰ ল'ৰাই মোক সকলো খুলি ক'লে, মই এদিন দেখিয়েই আপোনাৰ ল'ৰাক চিনি পাইছো, খাটি সোণ।
মইহে তেওঁক যাবলৈ নিদিলো। ভাবিলো এই যধা মূর্খজনীক চিজিল লগাব পাৰে একমাত্র আপোনাৰ লৰাইহে পাৰিব। আপুনি মোক বেয়া পোৱা নাই নহয়? নাই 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 নাই, আপুনি তেনেকে কিয় কয়? কিবা এটা ভাল কাম কৰিবলৈ গলে কেতিয়াবা আওপকীয়া বাটেৰে যাবলগীয়া হয় নহয়? জপনা মুখলৈ আদৰি আনো গৈ বুলি আমালৈ আশীর্বাদ অকমান কবি। বাইদেউ লৈ আহিলো একেবাৰে। অৰা লৰাৰ মাক, তুমি এজনী বোৱাৰীহে বিচাৰিছিলা, দুজনীকৈ পালা। ভাগিন, ককা দেউতাৰ ঘৰ যোৱাই হবলৈ নাযাওঁ হবলা কি কোৱাহে?